Hello guys, very good morning and a morning from Himachal. Hello guys, good morning. 4:52 আৰু আমি এতিয়ালৈকে উঠাই নাই। মৰ্নিং আউট অফ ভিউটো দেখাইছোঁ। ব্লগাৰে উঠি আছে বাকী কোনো উঠাই নাই আৰু here our bikes. তো মৰ্নিং ভিউ আপোনাক দেখাবলৈ ইয়াৰ লোকেল এজনে লৈ যাম বুলি কৈছে। আমাৰ টেংক দেখা এইফালে মৰ্নিঙত আপোনাৰ গুজদা উঠিলে সেইজন সৰুকৈ অ'কে যিটো মৰ্নিং ভিউ কৈছে তো তাত দেখাবলৈ। তো মৰ্নিং ৰানিং চলি আছে ইয়াত। তো আপোনালোকক মই ভিউ দেখাবলৈ দৌৰি লৈ গৈ আছোঁ। তো মজা বতাহ দি আছে এইফালে। তো ইয়াত বৰ ধুনীয়া চফা পানী, এইটো মটৰেদি উঠাই আছে। ইয়াৰ গাঁৱৰ পানী গোটেই গাঁৱে এই পানীয়ে খায় বুলি কৈছে। চ' আমি আগলৈ যাম, স্মলকৈ গা ধুবলৈ এৰিয়া এটা আছে বুলি কৈছে। হাফ মাইলৰ নিচিনা জেগা। ত' আমাৰ লোকেল ৱাটাৰফল বাট ইয়াত অলপ কষ্ট আৰু আগলৈ উঠিব লাগে। গৈ আছে 1 2 3। তো ইয়াতে আমি অলপ গা ধুলোঁ, একদম আপোনাৰ হাফ মাইলৰ নিচিনাই অলপ। তো এতিয়া নীলা পানী যাম। তো আপোনালোকক এতিয়ালৈকে ভিউটো দেখুওৱা নাই। কালি অহা টাইমত সন্ধিয়া হৈ গ'ল প্লাছ আন্ধাৰো হৈ গ'ল। চ' মই আপোনালোকক দেখাম। এই ডিমৌ নৈ বুলি কয় এখনক। তো ডিমৌ মই একচুৱেলি ভাবিছিলোঁ ডিমৌ সেই আমাৰ শিৱসাগৰ ডিমৌ, বাট নহয়, এয়া হ'লগৈ ধেমাজি ডিমৌ। তো ধেমাজিটো ডিমৌখন আছে বুলি আজি জানিলোঁ। এখন নৈখনো বৰ ধুনীয়া। একচুৱেলি এইখন হিমাচল নহয়, হিমাচলৰ নিচিনা এটা জেগা। তো হিমাচল লাইট, তো অসম ক্ৰিষ্টেল লাইট সেয়া মোৰ ভৰিটো দেখিয়ে আছে আপোনালোকে। कैसे हुआ
হিলৰ আকৃতি চাওক হিল আৰু এইটো এডভেঞ্চাৰ অনলি পাথৰে পাথৰ আৰু ইয়াত মই আৰু আমাৰ পাৰ্টি গৈ থাকিব মানে সেইকাৰণে দেখি ভোলা তো বৈ থকা পানী কেতিয়াও ভোলা নহয় এয়া তো লাইফো এনেকুৱা আৰু বেলেগ বেলেগ কালাৰৰ শিল চব চাইজো বেলেগ বৰ ধুনীয়া ধুনীয়া শিল তো মই এনেকুৱা এটা বস্তু পালোঁ যিটো এই পানীৰ তলত ডাঙৰকৈ দেখে এইটো কি বুলি কয় হে পানী চিচা লোকেল লেংগুৱেজ পানী চিচা এইটো এনেকৈ কৰি এৰি দিয়ে ये वो नदी है और यहाँ पे पहाड़ी हो रही है पहाड़ी তো 1 hour মান চেলিব্ৰেট কৰাৰ পিছত ইয়াত গা ধোৱাৰ পিছত অলৰেডি ধুই আছে আমি যাম আৰু এতিয়া লাহেকৈ তো ইয়াত দুটা হিলৰ ষ্ট্ৰাকচাৰ বনালে আৰু যাত হিল য'ত থাকিব আৰু বালি য'ত থাকিব তো পানীটো চফা হৈ থাকিব আৰু গৈ থকা অভিয়াছলি অলপ মাজে মাজে য'ত গৈ থাকিব পৰা নাই সেইটো অকণমান ধূলা বাকী মজা ক্ৰিষ্টেল লাইট দেখাইছোৱে তো চিলভাৰ
some sunshine, give me some rain, give me another chance to grow up once again. Give me some sunshine, give me some rain, give me another chance to grow up once again. Unit heading up to the Code 3 chase. Suspect was last reported southbound on Highway 99. তো এতিয়া হৈছে সময় 8:18 তো এতিয়া আমি লাইফ ল'বলৈ লৈছোঁ তো আমি আছিলোঁ ডিমৌ ধেমাজি ডিমৌ চ' আমাৰ শিৱসাগৰ ডিমৌ নহয় একচুৱেলি ইয়াতে ফূৰ্তি চৰ্চা কৰিলোঁ যি হ'ল আপোনালোকে দেখিলেই তো এতিয়া আমি ঘৰলৈ গৈ থাকোঁ মজা আছিলে চিল ভাইবৰ মজা লৈ আকৌ চিলকৈ গৈ থাকিব লাগে তো চব ৰাইডাৰ গ্ৰেপ কৰিলে আৰু ময়ো অলমষ্ট গ্ল'ভছ লগাম আৰু যাব লাগে আৰু তো চাই থাকক দিছ প্লেচ ইজ অ'ছম তো আমাৰ অসমতে পৰে ধেমাজি যিটো ডিষ্ট্ৰিক্টত পৰে তো নৈখনৰ ইফালে অৰুণাচল আৰু এইফালে আমাৰ অসম আৰু অসমতে আমি কটালোঁ বাট ডিফাৰেণ্টটো এইফালে অৰুণাচল পায় আৰু এইফালে আমাৰ অসম আৰু ইয়াত বহুত আহে মানুহ পিকনিক খাবলৈ এনে সময় কটাবলৈ আৰু বিভিন্ন ধৰণৰ কাম কৰিবলৈ তো তাৰ মাজত ঢেৰ কিবাকিবি থাকে তো এনেকুৱা এটা প্লেচত চবে এখন বেলেগ পৃথিৱীলৈ আহি লয় পৃথিৱী একেখনেই কিন্তু চিন্তাধাৰণাবোৰ বেলেগ ইয়াত তো মজা ফ্ৰেণ্ডো লগ পালোঁ বহুত কথা শিকিলোঁ জানিলোঁ তো গৈ থাকিব লাগে ঘৰলৈকে আগত ভাইবোৰ মজা লৈ গৈ থাকক যিদিনাখন ছেকেণ্ড দিনাখন আহিছিলোঁ তো সেইদিনাখন আমি এনেকৈ আছিলোঁ তো নাও আমি বাইকবোৰ থৈ দিম তো 5টাতো বাজিলে তো ৰাইডাৰজনৰ কাৰণে ৰখি আছে বেলেগ গ্ৰুপ বাট সেইকাৰণে আমি ৰখি নিদিওঁ আমাৰ বহুতো যাবলৈ আছে বাটত যদি প্ৰব্লেম হয় মই কল কৰি দিম এতিয়া ঘৰলৈ গৈ আছোঁ মৰাণহাটৰ পৰা এতিয়া সময় হৈছে 5টা সন্ধিয়া গৈ থাকিব লাগে তো টাইমটোতো বহুত আছে মই শিৱসাগৰ ডিলাৰ ষ্ট্ৰাকচাৰটো পাইছোঁহি তো 6টা 6 হৈছে আৰু বাকী এটা বহুত পিছত আছে আৰু এজনহে আগত আছে ভটিয়াপাত টি বেগ এটা ৰোৱাৰ কথা আছে তো ৱেইটিং ফৰ দ্য ৰাইডাৰ্ছ আই থিংক তো নাম ডাঙৰ শিলৰ হাকো এগেইন Now its time is 7:35 আৰু আমি এতিয়া যোৰহাট চিটি এণ্ট্ৰি কৰিম বাইপাছ ৰোড পালোহি এণ্ড ৰাইডাৰ্ছ কিছুমান ইয়াতে ৰখিছে কিবাকিবি খাবলৈ চাগে চিপছ চানা তো এতিয়া হৈছে 8টা অলমষ্ট 8টা তো এতিয়া মোৰ ঘৰলৈ এঘণ্টা বাদ 8টা 9টা বজাত ঘৰ পাই যামগৈ আৰু মই এতিয়া 8টা বজাত ডিলাৰ পালোহি হ'ব দা
যাওঁ অঁ ঠিক আছে যাওঁ যাওঁগৈ দেই ব্লগ পাই আছোঁ বাই বাই এই ব্লগ বনাই আছোঁ চাই আহিব দেই বাই বাই তো এঘণ্টা বাদ এতিয়া মোৰ প্ৰায় 50 কিলোমিটাৰ আছে তো ঘৰলৈ তো গৈ থাকিব লাগে আৰু এইখিতে বাবা তাতাই আৰু ঘৰ অলমষ্ট 8টা বাজিছে এতিয়া 9টামান বজাত পাই যামগৈ তো ভাল পালে তো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব এণ্ড বাকী চব আৰু ভাল ভাল ভিডিঅ' আহি থাকিব আৰু নতুন নতুন জেগা দেখাবলৈ লৈ গৈ থাকিম তো গাইজ ষ্টে টিউন জয় অসম 8:45 একদম ঘৰ গুড নাইট We are on the way to Rohing vlogger. Yes, we are.